এতিয়া মই আইটেমত চাব আজিকালি আমাৰ আৰু তেনেকুৱা সময় নাথাকে এই ঘৰ বনালো আকৌ যে এটা আইটেমে আমি কি কৰোঁ বিভিন্ন ক্ষেত্ৰত আমি ব্যৱহাৰ কৰোঁ কাৰণ আমি ষ্টেজত আমি বেলেগ বেলেগ বস্তু বাৰে বাৰে আনি থাকিব নোৱাৰোঁ ধৰক আপোনাৰ কেতিয়াবা লাঠি লাগিল কেতিয়াবা নহয় কল লৈ গৈ আছে বাৰখন নিবৰ কাৰণে তাৰ কাৰণে লাগিল এনেকুৱা ধৰণৰ কথাবিলাক কেতিয়াবা আপোনাৰ ৰছি লাগিল হা ৰছি নাই আমি হয়তো বেডশ্বীট মানে এয়া কৰি মই এতিয়াই কৈ নিদিওঁ কথাখিনি ওলাই কৰিব চাব এতিয়া প্ৰথম আপোনাৰ পৰা মই আৰম্ভ কৰিছো ক'ত গ'ল এইটো আপোনাৰ প্ৰত্যেকে একে বস্তু নহয় এইডাল এডাল লাঠি হয় এই লাঠিডাল আপোনালোকে ইয়াতে 15 জন মানুহ আছে প্ৰত্যেকে বেলেগ বেলেগ ধৰণে ইউজ কৰিব লাগিব আহক মই কিমান দিছে মই কিমান দিছে ওই জন্য নাকি
কেইটামান পইণ্ট উলিয়াই দিয়ক আমি জানি আছে।